হাই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল ত' আজি এটা বহুত ধুনীয়া দিন যিটো বিহু চলি আছিলে আৰু এইটো এতিয়া অলপমান দেৰি হৈ গ'ল তাৰ বাবে ক্ষমা পাতি ত' আজি এইফালে মাঘৰ বিহু মেডি চেজি এইবিলাক বনোৱা হৈ আছিলে সেইসমূহ চাই চাই আজি বৰ্তমান এফালে যাব ওলাইছোঁ এফালে মানে ধৰি লওক বহুতে ওচৰতে হয় আমাৰ মৰিগাঁওফালে তো মৰিগাঁও এটা খুব ধুনীয়া পিকনিক প্লেচৰ কথা বহুতৰ মানুহৰ কথা শুনি আছোঁ ইফালে আকৌ অসম সাহিত্য সভাৰ কাৰ্যালয়টো ওচৰতে আছিলে কেতিয়াবা আহিবলগীয়া থাকিলে আপোনালোকে আহিব পাৰে আৰু আহি খুব ভাল লাগে ত' সেইসমূহ চাই কৰি লৈ পেলাই আহি আছিলোঁ আৰু আহি টাইমতে প্ৰায় আজি মৰিগাঁও পালোঁহি আৰু মৰিগাঁও পাওঁ টাইমতে প্ৰায় বাৰটামানে বাজিলে দেই আহোঁতে যিহেতু দেৰি হৈছিলে ত' সেইকাৰণে অলপমান ভোকো লাগি গৈছেগৈ অলপ সময় ইয়াতে ৰখিলোঁ আৰু ৰখি লৈ পেলাই ইয়াতে অলপ সময় কিবা কিবি খালোঁ মানে এখন ৰেষ্টুৰেণ্ট আছে দেই নামটো পাহৰিছোঁ বিশেষকৈ তেনেকৈ মানে ৰেষ্টুৰেণ্টখন খাই খুবেই ভাল লাগিলে ত' সেইয়াত গ'লোঁ সেয়াত গৈ পেলাই খাই কৰি আহিলোঁ আৰু খাই কৰি পেলাই প্ৰায় বাৰটামান বাজিলে যিহেতু সেইকাৰণে মানে জল্ডা জলদি দেৰি আকৌ আহিবতো লাগিব ন ত আহোঁতে আহোঁতে দেৰি হৈ যাব তো সেইকাৰণে সোনকালে ওলালোঁ এইফালে ব্ৰহ্মপুত্ৰ নদীখন এইফালে দেখিতে আৰু দেখি সিমান ইমানেই ভাল লাগিছে ন মানে ওলাব পৰা নাই মানে প্ৰায় দহটামান বজাৰ পৰা আহিছিলোঁ ঘৰৰ পৰা তাৰপৰা এতিয়া আহোঁ আহোঁতে প্ৰায় দুপৰীয়া আহোঁহি প্ৰায় দুটামান বাজিছেহি আমি ভাবি আছিলোঁ চাগে বোলে জেগাখন ওচৰতে হয় ত' সেইটো কাৰণে ইমান দেৰি নালাগে চাগে তো কিন্তু মানে আহোঁতে আহোঁতে প্ৰায় দুটামানেই বাজিছেহি আৰু বৰ্তমান আধাতে ৰাস্তা খেলি মেলি লাগিলে তো উপায় নাপাবলৈ বেলেগক সুধি কৰি মেলি কৰি ফাইনেলি মানে ৰাস্তাটো ওলাল নগৈ যি মানে অকণমান ভয়ো লাগি গৈছিলোঁ নাৰ্ভাছো হৈ গৈছিলোঁ তো সেই উপায় নাই সেইবাবে আই এবার চায় যাও মনে হয় পাহাড় যেহেতু আহিবলৈ মন যায় কিন্তু মানে সুবিধা নিমিলে তো আকো আপনার কইনিও থিয়েটার কবা এইবিলাক বিভিন্ন ধৰণৰ হৈ আছে তো আমি যিফালে আহি আছিলোঁ সেইফালে মানে আমার জোনবিল মেলাও হয় দেই তো আমি জোনবিল মেলাও চাব গল কিন্তু মানে কি হল সেইফালে সেইখিনি ভিডিও করা নয় মানে বহুতো মানুহ অভি আর মোবাইল উলিয়াব অলপমান ভয়ো লাগে তো মানে উলিওৱা নহল আৰু তো প্রায় সেইখিনি বাদ দিলো জোনবিল চালোঁ চাই কৰি সাই পেলাই এটা আমি আহি আছোঁ আমাৰ মেইন জেগা যিটো জেগাখিনিৰ নাম আপোনালোকক হয়তো ভিডিঅ'ত কোৱাই নাই মানে সেইখিনি জেগাখিনিৰ নাম হৈছে চনকা চনকা মানে বা পবিত্ৰ সেইফালে একেটা জেগাতে পৰে কিন্তু মানে বহুত ধুনীয়া জেগা আপোনাৰ মৰিগাঁৱতে পৰে আৰু খুব ভাল লাগে জেগাখিনি লগতে আপোনাৰ আকৌ পাহাৰীয়া জেগা হওক আৰু পাহাৰৰ একা বেকা ৰাস্তাত যিহেতু খুব ভা ভালেই লাগে নহয় জানো আৰু লগতে আকৌ ব্ৰহ্মপুত্ৰ নদীখনো আছে আপোনালোকে হয়তো মেপত চালে গম পাব লোকেশ্যনটো ত' এতিয়া বৰ্তমান আমি চনকা পাছোঁ আৰু চনকা মানে ধৰি লওক পাহাৰাৰ জেগা মানে ধৰি লওক আৰু জেগাখিনি চাই খুব ভাল লাগে তো সেইটো কাৰণে সেইখিনিলৈ আহিম বুলি আগৰ পৰা মানে মনত হেঁপাহ তো সেইটো কাৰণে আজি আহি গ'লোঁ আৰু লগতে ইয়াত দেখিছে নহয় আপোনাৰ ইয়াৰ বালি চালিবিলাক বগা বগা দেখি আছে যে তো সেইফালে আপোনাৰ ওচৰতে নদীখনো আছে এইফালে এতিয়া নদীখন চাবৰ কাৰণে অকণমান আগুৱাই যাব লাগিব যিহেতু আমি আহিছোঁ এতিয়া এটা পিকনিক প্লেচো আছে ত' সেইবাবে তালৈ যাব লাগিব প্ৰথম পিকনিক প্লেচটোত যাম আৰু তাৰপিছতে আমি আকৌ বেলেগলৈ আৰু এতিয়া যিহেতু পাহাৰীয়া ৰাস্তা যিহেতু ওপৰলৈ যাব লাগে এতিয়া বৰ্তমান আৰু ওপৰলৈ যোৱাটো বাৰু ক'বই নালাগে মজাই বেলেগ কিন্তু ইয়াৰ পৰা যদি আপোনালোকে এবাৰ পৰিলে তাৰপৰা আপোনালোকৰ অৱস্থা বেয়া হৈ যাব পাৰে ত' গতিকে আহোঁতে পাহাৰীয়া ৰাস্তাবিলাকত বিশেষকৈ আপোনালোকে সাৱধান হৈ থাকিব আৰু এইফালে প্ৰায়খিনি আমি আহি পালোঁহি আৰু যিহেতু এইফালে দেখিছে নহয় এই জেগাবিলাকত কিছুমান বহুতো অসমীয়া চিনেমাও বনোৱা দেখিছোঁ আৰু মুভি বনোৱে বিশেষকৈ শ্বুটিং কৰাত বহুত খুব ধুনীয়া জেগা বুলি ক'ব পাৰে আৰু যিহেতু বগামাটি আৰু আৰু কি লাগে মানে তো এইফালে মেইন গেটখন বুলি ক'ব পাৰে আৰু পাহাৰ দুটা পাহাৰৰ মাজেদি কাটি পেলাই এই ৰাস্তাটো ওলাইছে আৰু এই জেগাখিনিৰ ভিতৰলৈকে গৈ পেলাই আমি মেইন জেগাখিনি পাম আৰু তাত অলপমান সময় তাত ৰখিম আৰু ৰখি কৰি পেলাই যিহেতু সোনকালে যাবই লাগিব নহয় জানো তো উপায় নাই অলপমান সময় ৰখিম আৰু এইটো মেইন জেগা মানে মেইন গেটখন আৰু আপোনালোকৰ তো মেইন গেটৰ এইফালে প্ৰথম এইটো আপোনাৰ ভিউটো হয় পাহাৰীয়া ৰাস্তা কেনে লাগিছে গাইছ ক'বচোন হে এটা কমেণ্ট চেকশ্যন কৰি পেলাই আহিছোঁ যদি ভাল লাগে কমেণ্ট চেকশ্যন জনাব দেই প্ৰথম এইটো মেইন গেটটো আৰু মেইন গেটটো দেখি এতিয়া বৰ্তমান ভিতৰলৈ প্ৰৱেশ কৰিছোঁ আৰু প্ৰৱেশ কৰাৰ পিছত ধৰি লওক এটা মানে ফিলিংটোৱে বেলেগ আহে ধৰি লওক আপুনি ক'ব পাৰে ইমান মানে মই বুজাবলৈ মানে একো হেৰি নাই আৰু ধৰি লওক প্ৰথম আহি পাই বোলে কি এতিয়া ভিউটো দেখিটোতো নহয় মনটোৱে ভাল লাগি গৈছে বুলি ক'ব পাৰে আৰু ইয়াত বেছিভাগ মানুহে কয় বোলে ৰাতি আহি খুব ভাল লাগে বোলে ৰাতি লাইট চাইট জ্বলাই কৰি থৈ দিয়ে খুব দেখিবলৈ খুব ভাল লাগে তো আমি বৰ্তমান আহি পাই কি ধুনীয়াকৈ ফটো চটো ভিডিঅ' চিডিঅ' বনোৱা লাগি গ'লোঁ কাৰণ সময় কম আৰু সোনকালে যিহেতু যাবগৈ লাগিব তো বৰ্তমান এইফালে সোনকালে ভিডিঅ' চিডিঅ' ফটো চটো বনোৱাত লাগি গ'লোঁ আৰু ইয়াৰ শ্বৰ্টবিলাক মই অলৰেডি আপলোড কৰিম অতি শীঘ্ৰে আপোনালোকে চাব ভাল পাব আৰু আমি দুপৰীয়া ভাত সাঁজ এখন ৰেষ্টুৰেণ্টতে খালোঁ আৰু এখন অসমীয়া খানাসমূহ আৰু বিভিন্ন ধৰণৰ খানাসমূহ ইয়াতে দিয়া হয় আপোনালোকে আহিলে ইয়াতে এবাৰ ট্ৰাই কৰি চাব আৰু খানাবোৰ বহুতে টেষ্টি হৈছিলে আহোঁতে আহোঁতে প্ৰায় সাতটা মানে বাজিলেহি কাৰণটো হৈছে যে আমি আহোঁতে আকৌ জোনদিন মেলাতে সোমালোঁ মানে ইমানেই ভাল লাগে মেলাখন গৈ পেলাই আপোনালোকে এবাৰ আহিব আৰু চাবহি আৰু আহোঁতে আহোঁতে প্ৰায় সাতটা মান যিহেতু বাজিলে ত' অলপমান দেৰি হৈছে তো উপায় নাই আৰু কি কৰিব এতিয়া আৰু আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ নেক্সট আকৌ এটা কেতিয়াবা নতুন ভিডিঅ'ত আপোনালোকৰ সৈতে আকৌ লগ পাম ত' আহিলে বাই বাই থেংক ফৰ ৱাচিং দিছ ভিডিঅ'জ